যোৱাকালি জম্মুত এটা সজাগুৰ দলে গৈ পেলাই মাননী মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত সাক্ষাৎ কৰিছিলোঁ আৰু আমাৰ মেমৰ নাম আছিলে আপোনাৰ ইভিকশ্যন আপোনাৰ গোটেই অসমত যিটো ইভিকশ্যন হৈ আছে এই ইভিকশ্যনৰ মানুহক সংস্থাপন দিয়াৰ কাৰণে কিছুমান জেগাত সংস্থাপন দিয়া হ'ল আৰু বিভিন্ন ঠাইত এতিয়ালৈকে সংস্থাপন দিয়া হোৱা নাই ল'ৰা ছোৱালী স্কুলৰ বহুত আপোনাৰ পঢ়া শুনা নাই ক্ষতি হৈ আছে ত' আমাক অতি সোনকালে এইটো কৰিব দুই নম্বৰ হ'ল আপোনাৰ ফ্লাড আপোনাৰ গোটেই অসমত ইমান ফ্লাড আৰু বহুত এইটো এটা স্থায়ী সমাধান কৰাৰ কাৰণে আৰু গৰাখহনীয়াৰ কথাও আমি ক'লোঁ গৰাখহনীয়া আপোনাৰ গোটেই ডুবৰি শজিয়াৰ পৰা ডুবিলৈকে গৰাখহনীয়া হৈ থাকে আৰু বহুত মানুহ এফেক্টেড হৈ থাকে যি সেইকাৰণে বহুত মানুহ আপোনাৰ আপোনাৰ নিজৰ ঘৰ ঘৰ নাথাকা কাৰণে মানুহবিলাকে কেম্পত চৰকাৰী লেণ্ডত আহি থাকিবলগীয়া হয় সেইটো আমি আমি তেওঁৰ সন্মুখত আমি কৈছোঁ সেইকাৰণে এইবিলাক মানুহ পিছত আপুনি ইভিকশ্যন হয় বেছি শতাংশই অসমৰ মানুহ কিন্তু দুখৰ বিষয়ে ইভিকশ্যন হয় এইবিলাকৰ মাটি নাই ঘৰ নাই সেইবিলাকত আপোনাক সংস্থাপন দিয়াৰ কাৰণে আমি কৰোঁ লগতে চাৰি নম্বৰ হ'ল আপোনাৰ বায়'মেট্ৰিক আপোনাৰ এন আৰ চি হোৱাৰ সময়ত বায়'মেট্ৰিক লৈ লৈছিলে তেতিয়া এইটো ব্লক হৈ আছে আৰু বায়'মেট্ৰিকৰ বায় এইটো লগ হৈ আছে লগ হোৱাৰ কাৰণে কি হ'ল আপোনাৰ এতিয়া যিটো আপোনাৰ আধাৰ কাৰ্ড ওলাব আধাৰ আধাৰ কাৰ্ডৰ লগত লিংকটো বায়'মেট্ৰিকত আছে কিন্তু এইটো আন ব্লকৰ কাৰণে মানুহ কৰিব কৰিব পৰা নাই কিন্তু এইটো এইটো আনব্লক যিটো আছে আনব্লক কৰিব লাগিব এইটো অতি সোনক অ'পেন কৰিব লাগিব অতি সোনকালে এইটো এইটো অ'পেন কৰি আছে চাৰি নম্বৰ হ'ল আপোনাৰ মেৰিজ আপোনাৰ মেৰিজ এক্ট যিটো কাজিৰ যিটো নিযুক্তি দিয়াৰ কাৰণে আমি কৈছিলোঁ কৈছে এইটো কাজিৰ নিযুক্তিটো নহ'ব এইটো দেৰি হৈ গ'ল আৰু এক মাহৰ ভিতৰত আমি এইটো আমি পাৰ্লামেণ্টত আমি পাছ কৰি আছোঁ এইটো আৰু কাজি কাজিৰ নিযুক্তি নহ'ব লগতে আমি এটা কাম কৰিম আপোনালোকে ঘৰত বিয়া পঢ়াই ল'ব আপোনালোকে ঘূৰাই পৰাই আপুনি আমাৰ যিটো ডি চি অফিচত তাত তত্বাৱধানত এটা এটা কাজিৰবাৰী ৰেজিষ্টাৰ অফিচ থাকিব তাত আমি অফিচখন ৰাখি দিম আপুনি তাত আপোনাৰ ৰেজিষ্টাৰ কৰিব পাৰিম চাৰি নম্বৰ হ'ল বহু বিবাহ আমি বহু বিবাহৰ এটা কৈছোঁ আপুনি আমাৰ ধৰ্মৰ কিবা বহু বিবাহ হওক আৰু কিবা হওক নিৰ্ণয় লোৱাৰ আগতে আপুনি আমাৰ লগত মুছলিম ইণ্টালেকচুৱেল আৰু অধমিত ওলমাৰ মুক্তিসকল ওলমাসকলক সাক্ষাৎ কৰি আমাৰ পৰামৰ্শ লৈ পেলাই আপুনি যিকোনো নিৰ্ণয়লৈ ল'ব আপুনি আৰু ইছলামত আপোনাৰ বহু বিভাগ কিয় আহিল কোন কাৰণত আহিল কি একমত আছে এইবিলাক আপুনি অকণমান আমাৰ পৰা বুজি পৰে আপুনি যদি আগবাঢ়ে ভাল হ'ব তেওঁক আমাক আশা দিছে কোনো কথা নাই ভিতৰত আমি যিটো নিৰ্ণয় ল'ম আপোনাৰ বহু বিবাহক আৰু বেলেগ কথা আমি আপোনালোকক সাক্ষাৎ কৰি আপোনালোকৰ পৰামৰ্শ কৰি আমি আগবাঢ়িম